নমস্কাৰ, ৰাতিপুৱা কেইটামান গুৰুত্বপূৰ্ণ খবৰৰ সৈতে আপোনালোকৰ মাজত আহিছোঁ। অনুগ্ৰহ কৰি ভিডিঅ'টো অলপ শ্বেয়াৰ কৰিব, শ্বেয়াৰটো খুব ইম্পৰ্টেণ্ট। আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব, নতুন নতুন ইনফৰ্মেশ্যন পাবলৈ সদায়। আৰু লগতে চেনেলটো যিমান পাৰে সিমান ছাবস্ক্ৰাইব কৰি দিব। তো আজিৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰৰ সৈতে, যে গুৱাহাটীত পুনৰ লকডাউন ঘোষণা কৰিছে 19 জুলাইলৈকে। এইটো 12 জুলাইৰ পৰা আৰম্ভ হ'ব 19 জুলাইলৈকে, য'ত কিছু শিথিলতাৰে এই লকডাউন ৰাজ্য চৰকাৰে এইটো ঘোষণা কৰিছে, যাৰ ফলত একাষৰীয়া থকা গেলামাল দোকানসমূহ খুলিব পাৰিব। আৰু লগতে এই লকডাউন 19 জুলাইলৈ ঘোষণা কৰিছে। কৰোণাৰ গৰম সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি এই ঘোষণা কৰিছে ৰাজ্যৰ সচিবে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান এতিয়া বান্দৰ কবলত, যাৰ ফলত পক্ষী পক্ষীবোৰৰ জন্তুবোৰৰ হাহাকাৰ মানে সৃষ্টি হৈছে। আৰু লগতে চাৰিওফালে যিটোকে বান আছে, ৰাস্তাৰ ওপৰতে পানী বৈছে, আৰু ইয়াৰ ফলত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ ফালৰ পৰা বিভিন্ন জন্তুসমূহৰ বাবে চিকিৎসাৰ ব্যৱস্থা গ্ৰহণ কৰিছে। আৰু তদুপৰি ইয়াত যিবিলাক জীৱ জন্তু আছে, সেই জীৱ জন্তুসমূহ আশ্ৰয় ওখ ঠাইলৈ নিয়াৰ ব্যৱস্থা কৰিছে ৰাষ্ট্ৰীয় উদ্যান চিকিৎসালয়। আৰু লগতে এই বিভিন্ন ধৰণৰ জন্তুসমূহক চিকিৎসা প্ৰদান কৰি আহিছে। মানৱ সম্পদ মন্ত্ৰালয়ৰ এটি বিশেষ ঘোষণা, যে যিসকল ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষাত অৱতীৰ্ণ হ'ব নোৱাৰে, তাৰপিছত পিছৰ পৰৱৰ্তী সময়ত সেই ছাত্ৰ ছাত্ৰীসকলক অৱতীৰ্ণ হোৱাৰ বাবে এক বিশেষ সুবিধা কৰি দিছে। এইটো মানৱ সম্পদ মন্ত্ৰালয়ৰ পৰা এক সম্পূৰ্ণ ঘোষণা আজি আহিছে। ৰাজ্যৰ এতিয়া চাৰিওফালে বানৰ তাণ্ডৱ, যাৰ ফলত সমগ্ৰ অসম এতিয়া হাহাকাৰৰ মাজত পৰিস্থিতিৰ সৃষ্টি হৈছে। তাৰোপৰিও নলবাৰী জিলাৰ অন্তৰ্গত আলিয়া অঞ্চলৰ বৃহত্তম শ্মশান ঘৰখন আজি পাগলীয়া নৈৰ জাহ যোৱাত বৰ্তমান হৈছে। আৰু এই শ্মশান নিয়াৰ ফলত অঞ্চলটোৰ মাজত এক হাহাকাৰৰ পৰিস্থিতিৰ